হেল্ল' অসমীয়াসকল নমস্কাৰ আৰু কি খবৰ সো ফ্ৰেণ্ডছ মই আজিৰ পৰা এই চেনেলটোত অসমীয়াতে ভিডিঅ' আপলোড দিম আপোনালোকে যদি মোৰ নতুন ছাবস্ক্ৰাইবাৰ তেতিয়াহ'লে আপোনালোকে মোৰ অল্ড ভিডিঅ'বিলাক চাব পাৰে য'ত মই হিন্দীত ভিডিঅ' আপলোড দিছোঁ চ' মই ভাবিছোঁ যে অসমীয়া যিহেতু মোৰ মাতৃভাষা তেন্তে মই অসমীয়াতে ভিডিঅ' আপলোড দিম নে কি কয় চ' অসমীয়াত টেক ভিডিঅ' দিম নিউ ট্ৰিক্স দিম আপোনালোকে যি বিচাৰে তাক দিম আপোনালোকে জাষ্ট কমেণ্টত লিখি দিব যে আপোনালোকক কেনেধৰণৰ ভিডিঅ' লাগে আৰু মোক সদায় ছাপোৰ্ট কৰিব চ' আজি ট্ৰিক কেইটা ক'ম আজি মই হোৱাটছএপত 3টা ট্ৰিক ক'ম বেছি ট্ৰিক নকওঁ কাৰণ ইউটিউবত ভৰ্তি হৈ গৈছে ট্ৰিকবোৰ তাৰে মই 3টা মই নিজে বিচাৰি লৈছোঁ আপোনালোকে চাই নাজানিব পাৰে আৰু জানেও যদি চাই ল'ব ভিডিঅ'টো যিহেতু অসমীয়া চেনেল তথা চাই ল'ব আৰু যদি জানে তথাপিও কমেণ্টত এটা কমেণ্ট লিখি দিব যে নেক্সট মই কি টপিকত ভিডিঅ' বনাম চ' হোৱাটছএপলৈ যাওঁ আমি ফাৰ্ষ্ট ট্ৰিকটো হ'ল যে আপুনি যিকোনো মানুহৰ ষ্টেটাছ চাব পাৰে সেই মানুহজনে গম নোপোৱাকৈ মানে ইয়াতে দেখায় ন আপুনি কাৰোবাৰ ষ্টেটাছ চালে তাত আপোনাৰ সেই মানুহজনে চিন দেখাব যে এইজন মানুহে মোৰ ষ্টেটাছটো চালে হয়নে নহয় এইটো কেনেকৈ গুচাব পাৰে আপুনি যিকোনো মানুহৰ ষ্টেটাছ চাব পাৰে সেই মানুহজনে গম নোপোৱাকৈ ফাৰ্ষ্ট আপুনি কি কৰিব এই 3 ডটটো আছে ইয়াতে ক্লিক কৰিব আৰু ছেটিংছত যাব তাৰপিছত একাউণ্টত যাব তাৰপিছত প্ৰাইভেচি অপশ্যনটোত ক্লিক কৰিব ইয়াতে থাকিব ৰিড ৰিচিপ্ট এইটোত গ্ৰীণ টিক এটা লাগি থাকে মই এইটো গুচাই থৈ দিয়া আছে এই গ্ৰীণ টিকটো যেতিয়া আপুনি গুচাই দিলে গম পাব গুচাই দিলে এই মানুহজনে আৰু গম নাপায় আপুনি যে যাৰে ষ্টেটাছ চাওক তেওঁ গম নাপায় আৰু আপুনি যাৰে ষ্টেটাছ চাওক আপোনাৰ চিন নহয় যে আপুনি ষ্টেটাছ চাইছে তেওঁৰ চ' এই গ্ৰীণ টিকটো গুচাই দিব যদি গ্ৰীণ টিকটো দিয়া থাকে তেন্তে কাম নকৰিব এই ট্ৰিকটো গ্ৰীণ টিকটো গুচাই দিব চ' এই ট্ৰিকটো এনেকৈ কাম কৰে আৰু এটা কৈ দিওঁ আপোনালোকক এইকেইটা মোৰ ইমানকেইটা মেছেজ আহি আছে আপোনালোকে দেখা পাইছে এইকেইটা মই একেলগে চিন কৰি দিব পাৰিম এনেকৈ গ্ৰীণ টিক কৰি ল'ব তাৰপিছত এই 3টা ডটত ক্লিক কৰি মাৰ্ক এজ ৰিড কৰি ল'ব জানেই চাগে তথাপি কৈ দিলোঁ আৰু তাৰ নেক্সট ফিচাৰ্ছ হ'ল হোৱাটছএপ শ্বেয়াৰ ইয়ৰ লোকেশ্যন আগতেও লোকেশ্যন শ্বেয়াৰ কৰিব পাৰিছিল গাইজ ফ্ৰেণ্ড আপোনালোকে এইটো ডিফাৰেঞ্চ এটা জানি ল'ব এই ভিডিঅ'টো কাটাৰ আগত যদি ভাবিছে যে এইকেইটা ট্ৰিক মই জানোৱেইচোন এই শ্বেয়াৰ মাই লোকেশ্যনৰ এটা নতুন ফিচাৰ্ছ কি যে আগতে আপুনি কি লোকেশ্যন শ্বেয়াৰ কৰিব পাৰিছিল এতিয়াও শ্বেয়াৰ কৰিব পাৰে কিন্তু এতিয়া আপুনি লোকেশ্যন শ্বেয়াৰ কৰিলে মই আপোনালোকক দেখাই দিওঁ ধৰ এই মানুহজনক মই মোৰ লোকেশ্যন শ্বেয়াৰ কৰিব বিচাৰিছোঁ তেন্তে মই ইয়াতে ক্লিক কৰিম ইয়াতে আছে লোকেশ্যন ফাৰ্ষ্ট আমি মোৰ লোকেশ্যনটো অন কৰি ল'ম তাৰপিছত ইয়াতে ক্লিক কৰি লোকেশ্যন চৰি শ্ল' হোৱাৰ কাৰণে মোবাইলটো মোৰ কথা একদম নুশুনে কি ক'ম আৰু শ্ল' হ'বই চ' ইয়াতে আহি গৈছে ইয়াতে চাওক মোৰ ইয়াতে দেখাই আছে এইটো মোৰ পাঞ্জাৱত আছোঁ বৰ্তমান সেইকাৰণে মোৰ পাঞ্জাৱৰ দেখাই আছে ইয়াতে চাব পাৰে আপুনি শ্বেয়াৰ লাইভ লোকেশ্যন মানে এই চাওক 15 মিনিটছ 1 আৱাৰ 8 আৱাৰ্ছ মানে হ'ল যে আপুনি এতিয়া লাইভ লোকেশ্যন শ্বেয়াৰ কৰিলে মানুহজনে আপোনাৰ লোকেশ্যন আপুনি য'তেই নাযাওক কিয় 8 ঘণ্টালৈ গম পাব আপুনি ছেট কৰি ল'ব পাৰে যে 15 মিনিট 1 ঘণ্টা 8 ঘণ্টা এইটো আপুনি নিজৰ হিচাপত যাক শ্বেয়াৰ কৰে সেই হিচাপত আপুনি এইটো ছেটিংছটো মিলাই ল'ব পাৰে এতিয়া 8 ঘণ্টালৈ তেওঁ গম পাই থাকিব যে আপুনি ক'ত আছে এইটো তেওঁ কি 15 মিনিটৰ কাৰণে মোৰ লোকেশ্যনটো গম পাই থাকিব যে মই 15 মিনিটৰ ভিতৰত যিকোনো ঠাইত নাযাওক কিয় তেওঁ গম পাই যাব যে মই এইটো ঠাইত গৈছোঁ চ' ফ্ৰেণ্ডছ 3 নম্বৰ ট্ৰিকটো দেখাম 3 নম্বৰ ট্ৰিকটো হ'ল হেণ্ড ৰাইটিং কেনেকৈ চেঞ্জ কৰে হোৱাটছএপত এইটো চাগে এইটো পুৰণা ট্ৰিকেই হয় বহুতে জানিব পাৰে বহুতে নাজানিব পাৰে চ' মই চিম্পল ৱে এটা দেখাম আগতে কিবা কিবি বনাব লাগে এইবিলাক নালাগে মই চিম্পল ৱে এটা দেখাম এইটো কৰা মই যিকোনো লিখি দিম কি খবৰ ভাই লিখি দিলোঁ ন এতিয়া কি কৰিম এইখিনি মাৰ্ক কৰি ল'ম মাৰ্ক কৰাটো বুজি পাইছে এইটো মাৰ্ক থাকে ন এনেকৈ মাৰ্ক কৰি ল'ম ফিৰ 3 ডট ওলাব 3টা ডটৰে খেল বেছিকৈ এতিয়া আপুনি এতিয়া চাওক বল্ড ইটালিক ষ্ট্ৰাইক থ্ৰ' এতিয়া চাওক বল্ড কৰি ল'লোঁ মানে ডাঙৰ হৈছে বল্ড এতিয়া চাওক কি খবৰটো ডাঙৰ হৈ গ'ল ন এতিয়া আপুনি বেলেগ কৰিব খুজিছে ভাল লগা নাই এতিয়া ইটালী আখৰ জানে ন বেকা এইটো ইটালী হৈ গ'ল এতিয়া গোটেইকেইটাই কৰিব পাৰে গোটেইকেইটা একেলগে আনিব পাৰে এতিয়া বল্ডো হ'ল ইটালিকো হ'ল আৰু মাৰ্ক এতিয়া আৰু এটা দেখাই দিছোঁ আৰু এটা দেখাই দিওঁ আপোনালোকক এইটো ষ্ট্ৰাইক থ্ৰ' মানে মাজেদি আছেডাল যাব এনেকুৱা যদি এইকেইটাই 3টাই আছে ধৰ তথাপিও আপুনি কাৰোবাক যদি দিব খোজে দিব পাৰে আৰু এটা দেখাই দিওঁ আপোনালোকক আৰু এটা চিম্পল ট্ৰিক হয় এইবোৰ এইটো ফাৰ্ষ্ট 3টা দিলে ধৰ তাৰপিছত ছেকেণ্ড দিলে তাৰপিছত এটা ছিংগল দিলে এইটো চাওক এনেকৈ আহিব
এইকেইটা ট্ৰিক আপোনালোকে ইউজ কৰিব পাৰে যদি কাৰোবাৰ ভেলেণ্টাইন্স ডেত ইউজ কৰিব পাৰে কাৰোবাৰ বাৰ্থডে আছে তেতিয়া ইউজ কৰিব পাৰে এইটো আপোনাৰ পাৰপ'জ আপুনি কেনেকৈ ইউজ কৰে চ' ফ্ৰেণ্ডছ ভিডিঅ'টো ইয়াতে এণ্ড কৰিম বুলি ভাবিছোঁ আৰু আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পাব আৰু কিবা যদি ভুল হৈছে তেন্তে ক্ষমা কৰি দিব আৰু কিনো ক'ম আৰু ভুলটো হ'বই ন মানুহ মাত্ৰেই ভুল বুলি কয় চ' কমেণ্ট কৰিব যে মই নেক্সট কি টপিকত ভিডিঅ' বনাম কমেণ্ট কৰিবই কিন্তু কাৰণ আৰু লাইকটো কৰিবই কমেণ্ট আৰু লাইক কৰিলে ভাল লাগে ন যে এনেকুৱা মনত ভাল লাগে যে মানুহকেইজনে চাইছে আৰু ৰেছপণ্ড কৰিছে মোৰ ভিডিঅ'টো ভাল লাগিছে মানে সেইটো মনত ভাৱ এটা আহে সেইকাৰণে লাইক আৰু কমেণ্ট কৰিবই কমেণ্টত আপোনাৰ যদি ভাল লাগিছে যদি টপিক আপুনি নাজানে যে ভাবিছে যে কি বা টপিক কিহত বা বনাব কয় নাজানে যদি জাষ্ট লিখি দিব যে ভিডিঅ'টো ভাল বনাইছে এনেকৈ লিখি দিলে হ'ল গালি গুলাজ নিদিব আৰু বেয়া লাগিব ন চ' ফ্ৰেণ্ডছ ভিডিঅ'টো ইয়াতে এণ্ড কৰোঁ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব চ' গাইজ বাই বাই